হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি হৈছে মাৰ্চৰ 7 তাৰিখ ৰবিবাৰ আৰু মই কৈছিলোৱে যে মই গুৱাহাটী বাহিৰত ক'ৰবাত যাম। চ' আজি যাম 10 বজাত যোৱা কথা আছিলে, বাট এতিয়া 11 বাজিব হৈছে। চ' একদম ডাইৰেক্ট লেট, এতিয়া বেকটো নকওঁ, একো নকওঁ, আমি যাম একেলগে। এতিয়া পটাপট যাওঁ, মই ৰেডি হৈ গৈছোঁ আৰু এতিয়া পটাপট যাওঁ। দেৰি 1 ঘণ্টা অলৰেডি লেট হৈ গৈছে, বাকী ৰাস্তাত যি পাওঁ খাই থাকিম, চাই থাকিব, পটাপট যাব লাগে আৰু। আছো ফ্ৰেণ্ডছ, এতিয়া আহি আহি পাই গ'লোঁ আপোনাৰ চেচা। আমি হাজো নাযাওঁ, ঠিক হাজো ইয়াতে কাটি যাম অলপ জেগাত, কিবা কাম এটাত আহিছোঁ। বাকী ৰাস্তা যাওঁতে যিখিনি ৰাস্তা আছে দেখাব পাৰিলোঁ দেখাই দিলোঁ আৰু তাতে যাই দেখাম। এতিয়া বৰ্তমান তেল ভৰাব আহিছিলোঁ, তো এইখিনি ইনফৰ্মেশ্যন এতিয়ালৈকে দিলোঁ। আমি চেচা আহিলোঁ এখন ধুনীয়া ব্ৰিজ পালোঁ, সেইকাৰণে অলপ নামি দিলোঁ ব্ৰিজখন দেখাবৰ কাৰণে আপোনালোকক। এখন ধুনীয়া লোহাৰৰ ব্ৰিজ এখন পাইছোঁ আহি থাকোঁতে, আৰু যোনটো কামত আহিছিলোঁ সেই কাম সেইখিনি আহি পাম, আৰু এড্ৰেছখিনি আহি পাইছোঁ। এইখন কি নদী বুলি কয় মই নাজানো বিশেষকৈ, কোনোবাই যদি জানে জনাই দিব। মানে আপোনাৰ দদৰাৰ পৰা ৰাজ্যেদি সোমাই আহি ফেলে, কোনোবাই যদি কি নদী হয় সেইখন নামটো জানে নিশ্চয় জনাব। তো নদীখন এটা ভিউ চাই লওক। ইয়াতে আহিছিলোঁ, সৰুকৈ বাৰ্থডে পাৰ্টি এটা খাব আহিছিলোঁ, আৰু এইখিনি এইখন পথাৰ এখন দেখা পালোঁ। মানে এতিয়া কঠীয়া ৰুইছে, ধুনীয়া লাগিছে পৰিৱেশটো। চ' এতিয়া সময় হৈছে 2:05, দুপৰীয়া 2:05 হৈছে। এতিয়া আৰু ইয়াতে ভাত পানী খাই পেলাই আকৌ ৰিটাৰ্ণ গুচি যাম গুৱাহাটীলৈ। ব্লগটোত বিশেষ একো নাই আৰু, এনেই ওলাই আহিলোঁ কাৰণে দেখালোঁ আপোনালোকক, কৈছিলোঁ যিহেতু যে ৰবিবাৰে গুৱাহাটীৰ পৰা অলপ বাহিৰত আহিম। চ' ইয়াতে জাপিয়াই আহিছিলোঁ। চ' যিখিনি বাৰু দেখালোঁ ফ্ৰেণ্ডছ, সেয়াই আৰু। পথাৰখন কিন্তু বহুত ধুনীয়া লাগিছে। আৰু চব ফ্ৰেণ্ডছ ইয়াতে এনেকৈ কৰি ধান মেলি দিছে, শিকিব পাৰিছে, ধুনীয়া ধুনীয়াকৈ ধান মেলি দিছে, ধান শুকাই থৈ দিছে ৰ'দত একদম। চ' এই গাঁৱৰ পৰিৱেশ আহি এইবিলাক কাৰণে ভাল লাগে, পথাৰ এইপিনে ধান মেলি দিব। তাৰপিছত এতিয়া মাছ চাছ মৰা নাই বাৰু, নহ'লে এইটো দেখাব পাৰিলোঁ হয়, সেনেকৈ নদী দেখা নাই যিহেতু। গতিকে সেই পৰিৱেশ গাঁৱৰ আহি ভাল লাগিল বহুত দিনৰ মূৰত, অলপ গুৱাহাটীৰ পৰা ভিতৰত সোমাই আহি পেলাই। সেইখিনিয়ে, গাড়ীত আমি বহি আছোঁ, এইপিনে আছে বিপুল দা, এইফালে আছে ৰিংকু, এইফালে মই, আৰু এইপিনে আহিছে যোগেন দাউৰি দাউৰি আহি আছে। যোগেনে কিবা সুখবৰ আনিছে যেন পাওঁ, এইটো যোগেন আহি গৈছে, কিবা সুখবৰ আনিছে নেকি? সুখবৰ কৰি আনিছে, ক'ব পিছত। বাকী সেয়া ধামালি ফূৰ্তি কৰি আছোঁ, এইখন গাড়ী লৈ আহিছিলোঁ আমি। যোগেনে ফটো উঠাৰ পৰা ষ্টাইল দি আছে আৰু, মানে গাড়ীত বহি কোনটো ষ্টাইল দিলে কোনটো ভাল লাগিব, এইটো যোগেনে ষ্টাইল। এইবাৰ ৰিংকিও ফটো উঠাই আছে আৰু এইবিলাক যোগেনে ষ্টাইল দি আছে। বাহ বেটা বাহ, এইটো যোগেনে ষ্টাইল দি আছে। এইফালে আছে এইকেইটা, এইটো হৈছে হেমেন দা, তাৰপিছত এইপিনে আছিলে বিপুল দা, দেখিছোঁ মাৰি আছে, আৰু যাৰ বাৰ্থডে খাব আহিছিলোঁ তেওঁ আছে এইফালে এইজন। তো তেওঁৰ লগত কথা পাতিম মই। অমিতা লাগিছে চব, অমিতা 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 অমিতা, ইমান অমিতা লাগিছে। এইবিলাক পানী লাওঁ লাগি আছে কিজানি, এতিয়া পানী লাও। গাঁৱৰ পাহাৰ পৰিৱেশটো এইটোৱে ভাল, তলত বিলাহী, সেই পৰিৱেশ।
চব খাদা কৰা আমি খাই ললো এটা খাই আছে ৰোৱানা এইখানে বিপুল দা আছে এটা ৰিংকুৱে মিঠাই মাৰি আছে এইটো মানুহবিলাক চিনাকি কৰি আছে গতিকে বাকী যোগেৰে কাউণ্টাৰে হাত মুচি আছে আৰু হৈ গ'ল যে ল'ব লাগে খালি খাই ললো এই দাইল দিবলা এই হাম হে यहाँ पे मांसो ले रहा है और ये सब पार्टी कर रही है पार्टी कर रहा है और ये पानी पी रहा है तो ये नहीं অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম জয় আই অসম। হৈছে 3:30 চাৰে তিনিটা বাজিলে চ' এতিয়া আমি ওলাওঁতে 4:30 বাজিব আৰু আধা ঘণ্টা লাগিব। কিবা এটা গিফ্ট আনিছিলোঁ টিকলা ল'ৰাটোৰ কাৰণে বাৰ্থডে যাৰ আছিলে চ' গিফ্টটো দি ইয়াৰ পৰা যাম। চ' বাকী ভিডিঅ'টো চাই কেনেকৈ পালে জনাব। বিশেষকৈ একো ভিডিঅ' নাছিল, গাঁৱৰ জেগাত আহিছোঁ, ইমান ধুনীয়া পৰিৱেশ, চ' ভাল লাগিলে, যিমান পাৰোঁ আপোনালোকক দেখাব ট্ৰাই কৰিলোঁ। বাকী ভিডিঅ' কেনেকৈ চাই পালে জনাব, ছাপোৰ্ট কৰি যাব, তেতিয়া আৰু নতুন নতুন ভিডিঅ' বনাব পাৰিম। বাকী অলপ সময় ৰাখি পেলাই বিদায় ল'ম আৰু এইখিনি। বাকী আপোনালোক যিমান পাৰিছোঁ চেষ্টা কৰিছোঁ দেখাবৰ কাৰণে, কিবা যদি ভিতৰত ভুল চুল হৈছে তেনেহ'লে মাফ কৰি দিব, সেইখিনি আৰু বেলেগ একো নাই। বাকী ছাপোৰ্ট কৰি যাব সদায়। চ' ইমান ধুনীয়া জেগা, নিজে চাওক পথাৰ আগত মাটি, এটা 360 চাওক। চ' ইমান ধুনীয়া জেগা, চ' ভাল লাগিছে আৰু সেইখিনি। দেখিছে নাই তাৰ ইংক এইপিনে বিপুল দা দাঁত খুচৰি আছে, কি মাংস বেছিকৈ খাইছে নেকি? মাংস খাইছে বেছিকৈ খালে নেকি? বহি পেলাই কি বিন্দাছ আৰু বাকীটোৱে পাৰিব বাচ্চা পোৱালি পৰীক্ষা চলি আছে ল'ৰা ছোৱালী। মইতো কেনেকৈ ঘৰে মানে ভৰাই দিওঁ হা ভৰাই দিওঁ ধৰি লওক চাইডত নোট ধৰি নালাগে। আমি গুৱাহাটীতে মেডিকেলত আহিলোঁ, যাব সময় নাপালোঁ মানে কামৰ ভিতৰত। এইজনে চাৰ পেলাই এই ঘৰতে আহিছিলোঁ দেই মই, আৰু এইজনে ছোৱালী, ল'ৰাটো নাই বাৰু এতিয়া বাৰু যি নহওক। কিবাটো কওক খাই লৈ কেনে কিবাটো কওক কেনেকৈ এই লাষ্টত গৈছে, আমি লাষ্টত ভাল লাগিলে এই ৰিংকু এটা কথা পাতি আছে জনাব, ভাল পাই লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। বাকী বাকী সব ঠিক আছে, এতিয়াৰ পৰা ইয়াৰ পৰা যাওঁ, যাতে যদি কিবা দেখাব পাৰোঁ নিশ্চয় দেখাব ট্ৰাই কৰিম। আহিলোঁ আজি দিনটোৰ কাৰণে, কৈছিলোঁ ৰবিবাৰে গুৱাহাটীৰ পৰা অকণ বাহিৰত যাম যদি সময় সুবিধা হয়। চ' গুৱাহাটীৰ পৰা বাহিৰত আহিলোঁ, জাপিয়ে আহিলোঁ। চ' বাকী আৰু একেবাৰেই কৈছোঁ, ভিডিঅ'টো পূৰা চাব, স্কিপ নকৰাকৈ, ক'ৰবাত কিবা ভুল হ'লে নিশ্চয় জনাই দিব। আৰু ইমান ধুনীয়া পথাৰৰ পৰা এতিয়া হৈছে বিদায়, আৰু ৰাস্তাত যাওঁতে অকণমান ক্লিপ দি যাম। বাকী বাকী চব ঠিক আছে, বাকী ভাত পানী খালোঁ, আপোনালোকে ভাত পানী খাই থাকক, বাকী চব বঢ়িয়া আছে। চ' ইমান ধুনীয়া পথাৰখনৰ পৰা আকৌ এবাৰ কৈছোঁ, টাটা বাই বাই এণ্ড বাই বাই টাটা বাই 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 আহি পালো মই চিঙি মাৰি, ঘৰ যাই আছো, চিঙি মাৰি পালো, চিঙি মাৰি বেঙেনা বুলি বহুত ফেমাছ। চ' বেঙেনা চাওঁ, কেইটামান বেঙেনা লওঁ, এটা ৰঙালাও ল'লোঁ আৰু অলপ কিবা ল'লোঁ গাজৰ চাজৰ। চ' শিঙিমাৰি বেঙেনাটো চাই পেলাই ইয়াৰ পৰা ডাইৰেক্ট ঘৰ, ইয়াৰ পৰা শিঙিমাৰিৰ পৰা শুৱালকুছি হৈছে আপোনাৰ 12 কিলোমিটাৰ। আৰু তাৰ লগতে দৃশ্য চাব ধুনীয়া ছানছেট, চাওক এখন আছে শিঙিমাৰি বজাৰ। চ' দাম বেছি কিন্তু, বাট হয়তো বস্তুবিলাক কিন্তু ফ্ৰেছ হয়।